उसको उठा दो। हाथ में देखो। क्या बोल? ओहो रंगा गोल्डन तो भाई फिर लगा दे। ओए यहाँ पे भी केला गिर सकता है वो। इतना लंबा घुस गया कैसे जाएगा? अभी हमको ऐसे निकल के जाना बहुत दूर आगे जाना गया है, तो ये ऐसे होने से कैसे जाएगा? सुनिए सामना एकदम पूरा बनाए रखे पूरा सामने मिल गया है दो पहाड़ और बीच में मेरा घोड़ा और मैं। तो यहाँ पर से आनी नहीं 118 किलोमीटर बाइक पैकिंग कर लूंगा। ओ ये বাৰিষাৰ বৰষুণ জাকত তিতাৰ মজাই বেলেগ। আৰু যোৱাকালি বহুত বেছি তিতি গ'লোঁ, যাৰ কাৰণে মানে অভি হমলোগ ইয়ে জোতা বগেৰা সবকু সুখাৰাই আৰু কল হমলোগৰে ৰোকা থা ইয়াহাঁ পেহি। বাৰিশ মে ভিগনে কে কাৰণ মতলব হমৰা বেডশ্বীট সবকু পুৰা খৰাব হো গয়া হে। দেখো ৰেইনকোট ভি ইয়াহাঁ পে লগাই দিয়া হে আৰু ইয়ে হে টয়লেট, মতলব ইয়াহাঁ পে হমলোগ লেট্ৰিন বগেৰা কৰ সকতে হে আৰু ইয়ে হে পুৰা ফ্ৰেছ ফ্ৰেছ পানী যো বটৰ দে ৰহা হে আৰু ইয়ে হে ঘৰ কা মালিক দাজু। গুড মৰ্নিং। আৰু ইয়াহাঁ পে দাজু কা ৱাইফ, মতলব হমলোগ কা ভাবি হো যায়গা না, ও হমলোগ কে লিয়ে মতলব খানা পকা ৰহা হে পুৰা। আমাৰ লগত যোৱা মানে ভাইটিটোৱে মস্তিকে বনাব বিচাৰিছে ভিডিঅ'টো ল'বৰ কাৰণে। এইফালে আকৌ আমাৰ লগত অহা ছোৱালীকেইজনীয়ে কাপোৰ জপাত ব্যস্ত। গুড মৰ্নিং। গুড মৰ্নিং। দেখকে কো সিগনা চাইয়ে, ইসলিয়ে মেনে ভি উন লোগোকো দেখকে সোচ লিয়া কি হম ভি জলদা জলদি পেকিং করলে, কিউকি অরুণাচল কা খুবসুরত জো জাগা হে আনিনি ও জলদি হি পহঁচ যায়। तो गाइस हबीब मेरा भी पैकिंग हो चुका है, बस खाना खाएगा उसके बाद डायरेक्ट एकदम बाइक पे लूट करेगा। गुड मॉर्निंग भाई। मॉर्निंग मॉर्निंग। वाह वाह अपना कंडू खाई बेला मको हेरु हेरु एटू এতিয়া মানে আমি কোবা রোম বলে ভবা নাই, মতলব কহি পে হম স্টে নেই করেগা, ডাইরেক্ট যায়গা আনিনি মে। আনিনি মেইন টাউন সে ভি জো লোকেশন হম যা রায়, লোকেশন তো মানে বহুত বেশি দূরত আছে, তার কারণে আনিনি টাউনত গই পিনি বেলেগক খুদিব লাগিব, খুদার পিছলে আমি গম পাম যে কোত যাব লাগিব। তো গাইস গুড মর্নিং সকলকে, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আর আপনাদের সম্মুখে সব নিনিলে 139 কিলোমিটার শুনিয়ে নিয়া সোয়ালি বিলাক রেডি। ও ই লড়া হে দাইটো দেখিছো, দিন পেলে মে কেদারনাথ গয়া থা উসমে ইয়ে খরিদা থা 150 কা হমকো পড়া থা, লেকিন বহুত বড়িয়া হে ইয়ে কোয়ালিটি। লিপস্টিক রেডি? अरे पहले लिपस्टिक बैठो रेडी, पूरा साइनिस लग रहा है इसको। आज आने नहीं पहुंचने वाले हैं, आप लोगों को भी मजा आने वाला है। और ये एनएस पूरा लोडिंग हो चुका है, और आप लोगों ने अभी तक सब्सक्राइब नहीं किया है तो जल्दी से कर लीजिए, बाइक पैकिंग कर लूंगा। ओ ये ओ क्या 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 जैसे तैसे रुका। ओ माय गॉड এতিয়া আৰু ইয়াৰ ধুনীয়াকৈ মজাকে বান্ধি ল'ম, আৰু বান্ধি লৈ বৰষুণটো দিয়ে আছে গম পাইছে, কালিতো ভিগি গৈ আৰু আজি ভিগনেই বালা হয় কৃষ্ণ প্ৰভু, আজি পেকিংটো অলপ বেলেগ কৰি দিছোঁ। তো লেটছ গ' গাইজ। চাৰো তৰফ পূৰা বাদল, উচ তৰফ পূৰা বাদল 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 বাদল। আৰু ইয়াৰ পে জে চি বি ভি ৰেতা হে, আজি ফাৰ্ষ্ট টাইম হমকো মিল গয়া হে, মতলব আগে চাইড ৰাস্তা চাফ কৰকে আয়া হে। আমাৰ এই যাত্ৰাটো পূৰা বৰষুণ বৰষুণকে যাবগে যেন লাগিছে, কিন্তু ভগৱানে চকু মেলি চালেই হয় আৰু আছে আনিনি 118 কিলোমিটার। তো গাইজ কথাটো হৈছে মানে কি, আমি আহি আছোঁ যদিও স্পীডত আহিব পৰা নাই, মানে তো বহুত শ্লো শ্লো হমকো আনা পাৰ ৰা হে, কিউকি ৰাস্তে মে বহুত গাড্ডা হে, কাহাঁ পে ভি কুছ ভি হো সকতা হে, তো ইতনে ইতনা স্পীড নেই যায়েগা। সন্মুখত এটা সাংঘাতিক ধুনীয়া ৱাটাৰফল আছে, যিটো নেকি আমি ভাবিছোঁ এটা ৰিলছৰ কাৰণে ক্লিপ ল'বলৈ যাওক, আৰু আগফালে পাহাৰ দুটা চাওক একদম দুটা খাৰা হৈ আছে, আমি মাজেদি যাব লাগে, ইমান ধুনীয়া এটা ভিউ নহয়, যদি এটা ৰিলছ নবনাও কেছে হ'গা। তো ইনষ্টাগ্ৰাম কা লিংক ডেছক্ৰিপশ্যন মে ডালা হোৱা হে, আপ লোক জাকে জলদা জলদি ভিডিঅ' দেখি আৰু ফ'ল' কৰি লৈ দিয়ে। সামনে মিল গয়া হে দো পাহাৰ আৰু বিচ মে মেৰা ঘোড়া আৰু মে। সন্মুখত মানে ইমান ধুনীয়া ধুনীয়া জেগাবিলাক দেখিছোঁ, লাষ্ট যদি আমাৰ অসমত থাকিলেহেঁতেন ন, ইমান ধুনীয়া চাওক না একদম পূৰা বনাই ৰাখিছোঁ, যোৱাহে কথা হৈছে পূৰা গির ভিউটো বহুত বেশি ধুনিয়া আছে। ওই ভাই তুমি আগে মত যাও, আগে পাথর বহুত জারাই গির রা হে, তো ধীরে ধীরে হমকো ভি জানা পড়েগা
क्योंकि आज अगर हम वहां तक नहीं पहुंच पाए ना तो रास्ता तो ब्लॉक होना इतने धरव पा ना और ऊपर इफाले पहाड़ जाबले भय लगे जद भगवानक चिंती कृष्ण प्रभु बचाबा और दे ओ माय गॉड ये रास्ता देखो और ये नीचे क्या है ये देखो ओहो हो कैसे जाएगा अभी हमको ऐसे निकल के जाना जाना बहुत दूर आगे जाने का है अप्रोक्स 85 किलोमीटर जाने का है रास्ता साउक उत्ते बुका पानी ओ माय गॉड देर करने से यहाँ पे हम लोग फंस जाएगा तो चलो जल्दी तुक गया क्या ओहो ये इसका ये फट गया उठा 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 उसको उठा दो उसको उठा दो उसको उठा दो हाथ में देखो हाथ में देखो हाथ में देखो आओ जुटी गया था इमान उफोरी गई से कि क्या बोल ओहो रंगा गल दे स्प्रे लगाई दे लगाई दे लगाई दे लगाई दे गाड़ी अहारे हेरको पार हो जा जी लिफ्ट थको ना लिफ्टते आम सोम गुस जा मानने ना कि क्या भाई सीटे ओके भगवान लग दीबा और दी और उस साइड से भी एक गाड़ी आ रहा है ऑफ रोड मोड हाँ ऑफ रोड मोड ऑन कर लिया है যেনে তেনে বাচি আহিল অলোক অভি আছে নিকলতে तो आगे और क्या क्या मिलने वाला है आप लोग देखिएगा ओ इतना खतरा रास्ता ओ ओ ओ ओ ओ भाई साहब जैसे तैसे करके निकल गया आनी नहीं ऊपर घोड़ा कृष्णा प्रभु कपाट कपाट मोर घोड़ा ठीक है ओ कपाट एकदम सब आई जैसे एक प्रकार बने বৰষুণৰ বতৰ তেনেকে আহা মানে মজাই বেলেগ তো বৰষুণৰ বতৰত মহিলা নোটে বতৰত মই এতিয়াও আনি নিলে আছে 100 কিলোমিটাৰ যদি ৰাস্তাটো এনেকুৱা থাকে আমি জল্দা জল্দি পাই যাম কিন্তু ৰাস্তাটো যদি এনেকুৱা নহ'বলৈ আমাৰ মানে দিগদাৰ আছে ও মাই গড স্ক্ৰীন এই দেখাই অ আহা এনেকুৱা ধোঁৱা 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 বহুত বেছি এটা বেয়া কথা হৈ গ'ল গাইজ ये एकदम घुमाए गए इधर सोका पंचर यहाँ पे तो कोई आदमी भी नहीं है बहुत दूर आगे है और ये तो ट्यूबलेस भी नहीं है तो दिमाग एकदम काम ही नहीं कर रहा है ना कैंप तो अजी ये तो रिडू इतना मैं पटाफट सिचुएशन तो सही ना जदी बनाबो लगे हम यारे थकी जाम जदी पंचर बनी जे आमी उलाई जाम यस तो गाइस आपन लोग जदी राइडर आहे एनुका पार्टनर ल आइबो जाते किबा रा प्रॉब्लम होला गुटेखिनि साथ दे तो इटा बाइक खन यारे थोय मय आरो कोनबा रा लबिनी गुसि जा एकदम आगले दे ने अलप दूर आगले अहा पिसते यहाँ पे एक भाया को मिल गया और भाया भी हमको हेल्प कर रहा है भाई आपका नाम बोलिए और ये जगह का नाम क्या है पुली तो दादाजना मैंने आम खुदी प्रेस कोड मार पारिम कि दादाजने की कैसे निजे कैसे रोबा भाई मैं घर गई पे मैंने ढूंढे गा वो अगर मिल जाएगा तो हम लोग वो कर सकते हैं तो ये बस्तु इतना लो लो और गई आसे दादाजने মানে গোটেই বস্তু খোলা মেলা কৰিবলগীয়া হৈ গৈছে এইটোতো খুলিব লাগিব আৰু এফালে হামলোকা ভাইয়া পেলে মিলা দিয়া আপকা নাম বতা দিজিও এংগো মেলো আৰু ভাইয়া ভি আ গয়া আবি এ সব খোলনা পৰেগা দেখতে হে কিয়া হতা ও ভাই সাহেব আপ লোগো মতলব মালুম হে তো কেসে খুলতা এও খোলো না লংকিত নাই ও লেকে আগা হ্যাঁ আৰু ইয়াতে মানে কি হৈছে বস্তুটো এইটো আছে ন দাদাহঁতৰ এটা কিট আছিলে যাৰ কাৰণে এই বস্তুটো লৈ আহিলোগে তো এইটো এটা গোটেই ৰেঞ্জটো বিচাৰি বিচাৰি খোলা যাব ইমান বেয়া এটা ৰাস্তা পাৰ কৰি আহিলোঁ কিন্তু পামচাৰ হ'বলৈ পালে এই ধুনীয়া ৰাস্তাটোত তো এই দাদা দুজনক মানে যেন তেনে বিচাৰি পিনি আনিছোঁ ভাই লোক হমক হেল্প কৰ ৰাই কি আহি বলো অ আৰু গাইজ বাইকখন পুৰা খোলা মেলা হৈ গ'ল চাওক আপোনালোকে বহুত বেছি বেয়াও লাগিছে কিন্তু এটা উপায়ো নাই ন তো অভি এই পিছে বালা চাকা পুৰা খোল দিয়াই অভি স্কুল লৈকে যাব পাৰেগা আনিনি আহি এটা বেয়া খাতৰা এক্সপিৰিয়েন্স হ'বলগীয়া হৈছে মানে এইটো কাৰণে আপোনালোকক কৈছোঁ আপোনালোকে লগত বেলেগ নহ'লেও এটা পাম আৰু মানে প্ৰেচ মাৰিবৰ কাৰণে যিখিনি বস্তু লাগে নহয় আপোনালোকে লৈ আহিব লগত ত' ইমানখিনি নলেজ নাই তো আজি অভিজ্ঞতাটো পাইছোঁ যদি আগলৈ এইটো কামত আহিব বস্তু হৈ যায়গা প্লাছ
দাদাজনে মানে মোক এটা কথা কলে, জীবনত কেতিয়া অহংকাৰ কৰিব নালাগে কোনো মানুহে। কাৰণটো হল যে কি, এতিয়া মই যদি মানে অহংকাৰ থাকে মোৰ ভিতৰত, মই যদি ঘমণ্ডী হয়, তেতিয়াহ'লে কি হৈ যাব পাৰে, মানে ক'ৰবাত কিবা এটা হ'লে মোক কোনেও হেল্প নকৰিব। আৰু সদায় সেইকাৰণে মানুহ সহজ সৰল হ'ব লাগে, কাৰোবাক দেখিলে হাই হেল্লো কৰি মাতিব লাগে, এইখিনি কথা কৈছে। আৰু হয়, আৰু মই সকলোকে কৈছোঁ যে এনেকুৱা হ'বই লাগে মানে। আৰু আপোনালোকেও যদি মনত সেই ভাৱটো আছে যে মই জীৱনত বহুত কিবা কৰিছোঁ, বহুত কিবা কৰিব পাৰিম, এইবিলাক নাভাবিব। কাৰণ চাওক, আমি ইমান ধুনীয়াকৈ ৰাস্তাটো আহিলোঁ, ঘপকৈ যদি আমি কিবা এটা বাইচান্স হৈ গ'লহেঁতেন, যদি মানুহ চানুহ নাপালোহেঁতেন, তেতিয়া কি হ'লহেঁতেন। আৰু ভগৱানে ভাল আমাক মানে হয়তো চাই কিবা ভাল কাম কৰিছোঁ, যাৰ কাৰণে মানুহকেইটা মিলাই দিছে, আৰু যেন তেন মানে টিপ টপ কামটো কৰি পিনি ইয়াৰ পৰা ওলাই যাম। আৰু বহুত কষ্ট কৰি মানে দাদাকেইজনে আনি বস্তুটো পোৱালেহি, আৰু এতিয়া এইটো ফিটিং কৰি দিব বুলি কৈছে। আৰু এইফালে বৰষুণ দি আছে দেখিছে, আৰু দাদা দুজনক মানে একবাৰ চেহেৰাটো দেখাই দিছে, চেহেৰা দেখা নাপাতে গাঁও। বহুত বহুত ধন্যবাদ, মানে আধা বেলাটো লাগি পিনি বনাই দিছে ন মোক কালি, একদম ঠকোটালি। আদমী লোক এসে হি মতলব হেল্প করতা না, হমকো পেসা হমনে উসকো দিয়া থা, হ্যাঁ লেকিন ইতনা বার বোলা লেকিন নেই লিয়া, সচ মে ভাই কসম সে বোল রা, বহুত বহুত ধন্যবাদ, বহুত বহুত ধন্যবাদ, হ্যাঁ বহুত বহুত ভাই, সচ মে ইয়ার ইতনা টাইম দিয়া না, হম কভি আয়েগা তো ফির সে ইয়াহ পে রুক কে হি জায়েগা, সচ মে বোল রা, আসাম মে জানা হ্যাঁ হ্যাঁ ঠিক হ্যাঁ, রুক কে আয়েগা না তব আপকো মিল কে জায়েগা, নম্বর আপকা নম্বর দিয়া, নম্বর হম মিলে সে জরুর মিলেগা, আপকা নম্বর হম লোক ঠিক হ্যাঁ ওকে। জায়গা তো ভাবি আর মানুখিনি দেখি প্রথমত ভাবিছিল বহুত বেশি পয়সা আছে লব সাগে, বা দাবি সাবি করব সাগে, এটা মানুহে বেলেগ এটা অসমীয়া মানুহ হয় কি কৈছে, ইয়াক 500 টাকা এটা হলেও দি দিবি, হ্যাঁ 500 টাকা এটা হলেও দি দিবি, মানে মতটো খাই আছে, ভাবিছে মানে কি হেঁতক দি দিলে সি লৈ পিনি মানে মালটো খাব পাৰিব। কিন্তু এহেঁতি ইমানেই ভাল মানুহ, ইয়াৰ মানুহখিনি পইচা দিছো পইচা নললে, আচৰিত পালো কিন্তু সঁচাকে, পইচা দিও এইবিলাক বস্তু কিনিব নোৱাৰি, এনেকুৱা মৰম। আৰু মানে অৰুণাচলৰ মানুহ বহুত বেয়া বুলি কয়, বহুত আচ্ছা লাগে সচ মে বল ফাৰ্ষ্ট টাইম ভাল পাইছো জীৱনত, জিন্দেগি মে জীৱনত প্ৰথমবাৰ মই এনেকুৱা মানুহ দেখিছো, আমাক ইমান গধূলিলৈকে হেল্প কৰি দিয়ে। আসাম মে এসা আদমি নেই মিলেগা, কসম সে বোল রা নেই মিলেগা, লেকিন অরুণাচল মে ইতনা দিল খুল করকে কাম করনে বালা আদমি মিলা না, বহুত আচ্ছা লাগ রা হ্যায়, থ্যাংক ইউ। রাইডটো বহুত বেশি ভাল লাগিলে, কিন্তু এটা সময় হয়ে গেলে কিমান, 8:15 হয়ে গেলকে আমি এটা আহি পাইছি আনিনি, আনিনি মানে মেইন টাউনতে আজি আমি থাকিম। এইফালে যে লাইট জ্বলি আছে দোকানখন দেখিছেনে, সেইফালেদি সোমাই গেলে আমার রুমটো পাবো, আর এইফালে আমি ধুনিয়াকে আহি গৈছো, এটা এইফালে আমার খানা বনাই থকা জায়গাটো পাবো। তো এইফালে খানা খাবলে আমার মানুহবিলাক প্রায় বহি গৈছে, মই এটা বহিম, এটা ধুনিয়াকে খানাটো খাই লম নে কি কোৱা মইনা কলি যা, খানা আগে ইয়াতে আলু পিটিকা দালি আর ইয়াতে কুছ সালাড বগেরা হে, ইয়াতে কি কিয়া সবজি হ্যাঁ মালুম নেই, আর ইয়ে চিকেন হ্যাঁ চিকেন মেনে নেই লিয়া থা, এক তো আগে কেজে আগে হমকো মালুম নেই, ই কেসে আগে চিকেন ও নেই চাইয়ে বে হমকো, হম নেই খায়েগা নিজে উঠাকে লেকে গে হে এসে কেসে আগে ও। আর মই মানে লাইটটো ইয়াতে বহুত বেছি কম পাইছিলো, যার কারণে উপরে উঠি ললো, আর মই সোমাজি সেই তাতে, আর ই শুইছে বেটা ইয়াতে। তো এতিয়া কেসটো হয়ে গেল দেখি, মই একদম ধুনিয়াকে শুই যাম, খানা পিনা সবরে রেডি হয়ে মানে খোৱা বোৱা হয়ে গেল। তো হমলোক ইতনা কাজ করকে মতলব ইয়াত পস গায় না আনিনি টাউন মে, তো কাল হি হমলোক কো জানে কা হে আনিনি কা জো বেস্ট মতলব সবচে অভি ভাইরাল মে হে, সবচে অভি ট্রেন্ডিং মে হে জো প্লেস, এক রিজর্ট হে ওহা পে জায়গা। আজ কা ভিডিও ইয়ে পে খতম কর দেতে হ্যাঁ, কাল মিলেঙ্গে। তো আপনাদেরকে বহুত বেশি ইমান মরম দেওয়ার বাবে সকলকে বহুত বেশি ধন্যবাদ, আর যদি কোনোবাই আহিব বিচাৰে ভিডিওটো একদম পার্ট 1 ৰ পৰা চাওক, তেতিয়া আপোনালোকৰ বাবে বেছি ভাল হ'ব বুলি কৈছো। তো আজি ভিডিওটো ইমানটা সামৰিছো, থ্যাংক ইউ, জয় অসম।